পুনৰ সিন্ডিকেট চক্ৰৰ নেতৃত্বত আৰম্ভ ব্ৰইলাৰ সৰবৰাহ। 50 ঘণ্টাও অবৈধ সৰবৰাহ বন্ধ কৰিব নোৱাৰিলে আৰক্ষীয়ে। 50 ঘণ্টাও ব্ৰইলাৰৰ অবৈধ সৰবৰাহ বন্ধ কৰি ৰাখিব নোৱাৰিলে অসম আৰক্ষীয়ে। 5টা দিনৰ পাছতে ইখনৰ পাছত সিখন ব্ৰইলাৰ ভৰ্তি ট্ৰাক পশ্চিমবংগৰ পৰা অসমত প্ৰৱেশ কৰিছে। 5 দিন ব্ৰইলাৰৰ অবৈধ সৰবৰাহ বন্ধ হৈ আছিল যদিও শনিবাৰৰ নিশাৰ পৰা পূৰ্ণোদ্যমে ব্ৰইলাৰৰ অবৈধ সৰবৰাহ আৰম্ভ হয়। যেন চিণ্ডিকেট গেঙৰ সন্মুখত আত্মসমৰ্পণ কৰিলে অসম আৰক্ষীয়ে। এই চিণ্ডিকেটত সক্ৰিয় লতিফ আছৰ, শহীদুল ৰিয়াজ, শফিনুৰ আৰু বাবু। এই গেংটোৰ নেতৃত্বত ধুবুৰীত চলে ব্ৰইলাৰ চিণ্ডিকেট। অসম বংগ সীমান্তত বন্ধ ব্ৰইলাৰ সৰবৰাহ বিৰোধী অভিযান। সংবাদ মাধ্যমত অসম বংগ সীমান্তত চলি থকা ব্ৰইলাৰ চিণ্ডিকেটৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হৈ আহিছে। পূৰ্বে চৰকাৰ তথা প্ৰশাসনে চিণ্ডিকেটৰ কথা অস্বীকাৰ কৰি আহিছে, কিন্তু বিগত এসপ্তাহ দুদিনৰ বাবে সাৰ পায় আৰক্ষী। চিণ্ডিকেট দেখা নোপোৱা আৰক্ষীয়ে হঠাতে ব্ৰইলাৰ ভৰ্তি বাহন জব্দ কৰিবলৈ সক্ষম হয়। ইমানে নহয়, ধুবুৰী আৰক্ষীয়ে ব্ৰইলাৰ ভৰ্তি ট্ৰাক জব্দ কৰাৰ খবৰ লাভ কৰাত অসম বংগ সীমান্তৰ পৰা শ শ ব্ৰইলাৰ ভৰ্তি ট্ৰাক উভতি যায়। হঠাতে জাগি উঠা আৰক্ষী পুনৰ ৰাজপথৰ পৰা অন্তৰ্ধান হোৱাৰ অভিযোগ উত্থাপিত হৈছে। এনি ভাৰত 24ৰ বাতৰিত চকু খোল খাইছিল আৰক্ষীৰ। ব্ৰইলাৰ ভৰ্তি বাহন জব্দ কৰিছিল গোলকগঞ্জ আৰক্ষীয়ে। বিগত সপ্তাহত হঠাতে অসম বংগ সীমান্তত তৎপৰ হৈছিল অসম আৰক্ষী। অবৈধভাৱে সৰবৰাহ কৰা ব্ৰইলাৰ ভৰ্তি ট্ৰাক জব্দ কৰিছিল গোলকগঞ্জ আৰক্ষীয়ে। অসম বংগ সীমান্তত ব্ৰইলাৰ চিণ্ডিকেট চলাৰ কথা বাৰে বাৰে প্ৰকাশ কৰি আহিছে এনি ভাৰত 24ে। ব্ৰইলাৰ ভৰ্তি ট্ৰাক অসমত প্ৰৱেশ কৰোৱাৰ নামত গুণ্ডা টেক্স সংগ্ৰহ কৰে এটা গেঙে। চিণ্ডিকেট চলোৱা গেঙৰ নামসহ বাতৰি প্ৰকাশ কৰিছিল এনি ভাৰত 24ে। চিণ্ডিকেটৰ খবৰ মিছা বুলি প্ৰতিপন্ন কৰিবলৈ এটা চক্ৰ তৎপৰ হৈছিল, কিন্তু আৰক্ষীয়ে ব্ৰইলাৰ ভৰ্তি ট্ৰাক জব্দ কৰাত চিণ্ডিকেট চলি থকাটো এক প্ৰকাৰৰ সত্য প্ৰমাণিত হয়। ব্ৰইলাৰ ভৰ্তি ট্ৰাক উভতি গৈছিল পশ্চিমবংগলৈ। বহিৰাজ্যৰ ব্ৰইলাৰৰ বিৰুদ্ধে ধুবুৰীৰ গোলকগঞ্জ আৰক্ষীয়ে অভিযান চলাইছিল। গোলকগঞ্জৰ উত্তৰ ৰায়পুৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এই অভিযান চলিছিল। ব্ৰইলাৰ ভৰ্তি পিক আপ ভান জব্দ কৰিবলৈ সক্ষম হৈছিল। পশ্চিমবংগৰ পৰা ছাগলীয়া হৈ 17 নং ঘাইপথেৰে ধুবুৰী অভিমুখে আহি থকা AS-17B-9832 নম্বৰৰ এখন বাহন জব্দ কৰিছিল। তাৰ পাছতে বহু ব্ৰইলাৰ ভৰ্তি ট্ৰাক অসম সীমান্তৰ পৰা উভতি যায়। সক্ৰিয় লতিফ আছৰ, শহীদুৰ, ৰিয়াজ, শফিনুৰ, বাবু গেঙৰ চিণ্ডিকেট। বহিৰাজ্যৰ পৰা অসমলৈ আমদানিত ব্ৰইলাৰৰ পৰা ৱাৰ্ড ফ্লু বিয়পিব পৰাৰ আশংকা কৰি বহিৰাজ্যৰ ব্ৰইলাৰ নিষিদ্ধ কৰিছে। তথাপিও বহিৰাজ্যৰ পৰা অবৈধভাৱে ব্ৰইলাৰ সৰবৰাহ হৈ আহিছে, কিয়নো চিণ্ডিকেট চক্ৰই ব্ৰইলাৰ ভৰ্তি বাহন অসমত প্ৰৱেশ কৰোৱাই লক্ষ লক্ষ গুণ্ডা টেক্স সংগ্ৰহ কৰে। এই গেংটোৱে ৰাজপথ আৰু জলপথেৰে অহা ট্ৰাক আৰু নাৱৰ পৰা 15-20 হাজাৰ টকাকৈ সংগ্ৰহ কৰে। প্ৰতিখন ট্ৰাকৰ পৰা 15-20 হাজাৰ টকালৈ লতিফ গেঙে ট্ৰাক আৰু নাও অসমত প্ৰৱেশ কৰোৱায়। গোলকগঞ্জ, হালাকুৰা আৰু চাকৰিয়া আৰক্ষী চকীৰ সন্মুখেৰে পাৰ হয় ট্ৰাকসমূহ। পশ্চিমবংগৰ পৰা অহা ব্ৰইলাৰ কঢ়িওৱা বাহনে চিণ্ডিকেটক টকা দিবলগীয়া হোৱাৰ বাবেই ব্ৰইলাৰৰ দাম বৃদ্ধি পায়। খোৱাৰ বাবে যে উপযুক্ত তাৰ বৈধতাৰ প্ৰমাণ পত্ৰ লাভত কেলেংকাৰী। সীমান্তৰে অসমত প্ৰৱেশ কৰা ব্ৰইলাৰ জনস্বাস্থ্যৰ প্ৰতি ক্ষতিকাৰক। সেই ব্ৰইলাৰ খোৱাৰ বাবে উপযুক্ত হয় নে নহয় পৰীক্ষা কৰিব লাগে, কিন্তু পৰ্বতজোৰা স্থিত পশু চিকিৎসালয়ে ব্ৰইলাৰৰ নমুনা সংগ্ৰহ নকৰাকৈ ৰিপৰ্ট দিয়াৰ অভিযোগ উত্থাপিত হৈ আহিছে। পৰ্বতজোৰা স্থিত পশু চিকিৎসালয়ৰ পশু চিকিৎসক জনৈক ডাক্তৰ আলীয়ে বৈধতাৰ প্ৰমাণ পত্ৰ দিয়াৰ নামত লাভ কৰে 7,000 টকা। ব্যুৰ' ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা।
জুবিনৰ গানে কি আনে। অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।